বন্ধুকল কি খবর নিশ্চয় ভালে থাকে মোর ইমানখিনি ভাল নহয় কারণ আজি কেদিমান আগত মোর নাম্বারটো মোর ফোনত মোর নাম্বারটোত এটা এস এম এছ আইছিলে কিবা লিগেল টিম কিবা তেনেকে মই নজানো আৰু কিবা কোম্পানীৰ পৰা আহিছিলে কিবা বোলে মোর নামৰ মোর একাউণ্টত কিবা কেছ কৰিব বুলি তাকে অলপ টেনশ্যন হৈছে কি কৰোঁ কি নকৰোঁ বুলি ভাবি মানে ভিডিঅ'টো বনালোঁ আপোনালোকে চাব মই ভিডিঅ'টো এইটো কাৰণে বনালোঁ যাতে আপোনালোকে তেনেকুৱা কোনো প্ৰব্লেমত নপৰে ভাবি চিন্তি যি কৰে ভাবি চিন্তি যাতে সেইবোৰ কাম কৰে মই আপোনালোক দেখুৱাই আছোঁ আৰু মই যিখিনি পাৰোঁ মইতো ভালকৈ ইংলিছ নাজানো ক'বও নাজানো বা পঢ়াটো দিগদাৰ হয় বা অলপমান দিয়ে নহয় বুজি পাইছে আৰু মোৰ অলপ দিগদাৰ হয় সেয়ে ভাবিছোঁ যিখিনি পাৰোঁ মই আপোনালোকৰ আগত কৈ পঢ়ি শুনাই আছোঁ আৰু যিখিনি ভুল হয় আপোনালোকে অলপমান শুধৰাই নিজে চাব মানে সঁচাকৈ মোৰ একপিনৰ পৰা চালে ভুল লাগিছে মোৰ যে কি কৰিলোঁ মই কিটো ভুল কৰিলোঁ যে মোৰ কাৰণে নটিছ দিছে তাকো হোৱাটছএপত ভিডিঅ' কলিঙো কৰিছে চৰি এই হোৱাটছএপত মোক কল কৰিছে ডাইৰেক্ট কলো কৰা নাই কাৰণ মই যদি কিবা এটা প্ৰব্লেম কৰিলোঁ হয় তেনেকৈ প্ৰব্লেম কৰিলে কি হ'লে আমাৰ ওচৰৰ থানাৰ পৰা পুলিচ আহিলেহে নটিছ দিলে হয় কিন্তু মোক হোৱাটছএপত মোৰ ফোন নম্বৰটোত হোৱাটছএপত মোক নটিছ দিছে মোৰ ওপৰত কিবা কেছ কৰিব বুলি আৰু যদি সেই কেছ কৰিব বুলি কৈছে মোৰ ঘৰত মানুহ আহিব সিহঁতক টকা দিব লাগে 11,000 টকা যদি নিদিওঁ মই জেল যাব লাগিব তেনেকুৱা আৰু ৰ'ব মই অকণ ভাল জেগাত বহি লৈ আপোনালোক পঢ়ি শুনাই আছোঁ এবাৰ শুনিব যিটো নটিছ আহিছিলে হোৱাটছএপত চাইডৰ স্ক্ৰীণত চাব মোৰ চাইডৰ ফালে চাব স্ক্ৰীণত আহি আছে আপোনালোকে অকণমান চাব মই ভালকৈ নাজানো যিহেতু আপোনালোকে চাবচোন মই এবাৰ কি ভুল কৰিলোঁ প্ৰথমবাৰ তেনেকুৱা হোৱাটছএপত তেনেকুৱা নটিছ আহিছে চাবচোন একবাৰ ভালকৈ মই আপোনালোকক পঢ়ি শুনাই আছোঁ একবাৰ আৰু আৰু যিটো দিছে ইংলিছত দিছে মই ভালকৈ ইংলিছ ক'ব মানে পঢ়িব নাজানো তথাপিও মই আপোনালোক যিখিনি পাৰোঁ আৰু পঢ়ি শুনাই দি আছোঁ ভুল হোৱাখিনি আপোনালোকে শুধৰাই ল'ব মই ছাইডত ফটোটো দি দিম একেবাৰে শুধৰাই ল'ব তথাপি পঢ়ি শুনাই দি আছোঁ বাৰু মই মানে বহুত বিপদত পৰিছোঁ এইটোক লৈ মানে কি কৰোঁ কি নকৰোঁ ধৰিব পৰা নাই তথাপিও আপোনালোকে অকণমান চাব ইয়াতে প্ৰথমে দিছে হেল্ল' বুলি তাৰপিছত মোৰ নামটো দিছে মিষ্টাৰ অখিল ৰংচন লিগেল টিম তাৰপিছত আকৌ লিখিছে ডিয়াৰ কাষ্টমাৰ বুলি কিনে হা ফাইনেলি ডিচিশ্যন হেজ বিন টেকেন ইন দ্য কোম্পানী ডেট দ্য কোম্পানী উইল টেক লিগেল একশ্যন এগেইনষ্ট ইউ মানে মোৰ ওপৰত কিবা একশ্যন ল'ব আৰু তেনেকৈ কিবা মেছেজ দিছে মই ইংলিছটো বাৰু ভালকৈ বুজি নাপাওঁ যিখিনি পাৰোঁ আপোনাৰ লগত মই কৈ দিছোঁ ফাইনেলি ডিচিশ্যন হেজ বিন টেকেন ইন দ্য কোম্পানী ডেট দ্য কোম্পানী উইল টেকেন লিগেল একশ্যন এগেইনষ্ট ইউ এ কেছ উইল বি কি ফেইলড এগেইনষ্ট ইউ ইন নিউ দিল্লী তেজ হাজাৰী কোৰ্ট ইয়োৰ আধাৰ কাৰ্ড পান কাৰ্ড কেন বি ব্লেক লিষ্ট উইদিন এন আৱাৰ্ছ এন আৰ ৰিক'ভাৰী টীম কেন ভিজিট এট ইয়োৰ হোম এনি টাইম অন এ ডেট টুমৰো উইথ বাউন্সাৰ ইফ পে'মেণ্ট ইজ নট মেড উইদিন ওৱান হাৰ্চ দেন দেয়াৰ উইল বি ছিক্স মান্থ অফ জেল এণ্ড ৰিক'ভাৰী চাৰ্জেছ 11,000 rupees মানে কিবা পইচাও ল'ব বুলি কিবা চাৰ্জ ল'ব 11,000 টকা দিহা আছে ইয়াতে আৰু মোৰ পান কাৰ্ড আধাৰ কাৰ্ড এইবিলাক সকলো ব্লেকলিষ্ট কৰি দিব এক ঘণ্টাৰ ভিতৰত এনেকুৱা কিবা এটা দিছে ভালকৈ আপোনালোকে চাই ল'ব মই জাষ্ট পঢ়ি শুনাইছোঁ মানে মই কি কৰোঁ কি নকৰোঁ মই মোৰ মাথা বেয়া হৈ গৈছিল মানে আৰু এইটো মেছেজটো হোৱাটছএপত আহিছিল মোৰ নম্বৰটোত বন্ধুসকল আপোনালোকে নিশ্চয় হাঁহিছে মই যেতিয়া ইংলিছ পঢ়িলোঁ সঁচাকৈ কৈছোঁ মই ইংলিছ মানে
নাজানো বুলিয়ে ক'ব পাৰি, তথাপিও আৰু আনক দেখি বুজি শিকা আৰু যিখিনি পাৰিছোঁ আস্তে ধীৰে হ'লেও জোতা জোতাই হ'লেও ইংলিছ পঢ়িছোঁ। প্লিজ ভিডিঅ'টো যিটো চালেই, মই পঢ়াখিনি শুনিলেই চালেই, প্লিজ নাহাঁহিব আৰু তেনেকুৱা কোনো কমেণ্টত নেলিখিব যে নাজানে পঢ়ি শুনাইছে বুলি। সঁচাকৈ মই নাজানো, তথাপিও মই চেষ্টা কৰিছোঁ আপোনালোকৰ আগত পঢ়ি শুনাবৰ কাৰণে মোৰ প্ৰব্লেমটো। তেওঁলোকক এই ভিডিঅ' এটা সামৰিছোঁ।